আপোনালোকে যে এনেকুৱা এখন স্বৰ্গত আছে, আপোনালোকৰ নিজৰে কেনেকুৱা লাগে? ভাল লাগে নহয়? আমি আমাৰ কাৰণে সপোন আৰু আপোনালোকৰ কাৰণে দিঠক। আপোনালোকে এতিয়া গম পোৱা নাই, তিনি বছৰ পাছত আপুনি আলহী শুশ্ৰূষাৰ টপ নাপাব। সেইটো ভিডিঅ' মই ইউটিউবত দিম আৰু আপুনি চাব আমাৰ চেনেলত মেক মেজিকত। আপুনি তিনি বছৰ পাছত ইয়াত আলহী শুশ্ৰূষা কৰি টপ নাপাব, হয়নে বাৰু? হয় হয়। ককাইদেউ চাওক, এইফালে চাই দিয়ক। হয়, মানে ককাইদেউকটো জানেই, তেখেতৰ কাৰণেই গোটেইখিনি সম্ভৱ হৈছে। আপোনাৰ ঘৰ? ঘৰ টিপাম ফাইকিয়াল পৰে। টিপাম গাঁওখনৰ কি নাম? টিপাম ফাইকিয়ালে পৰে। টিপাম ফাইকিয়াল ন? কিমান দূৰ হয় ইয়াৰ পৰা? হয়, খোজকাঢ়ি অহা যোৱা কৰে, খুব ভাল। আৰু আপুনি ওপৰলৈ অহা যোৱা কৰেনে? সেইকাৰণে আপুনি একদম ক্ষীণ হৈ আছে। আমি এতিয়া পেটৰ চৰ্বি কমাবৰ কাৰণে কি যে কৰিবলগীয়া হয়, ভাত নাখাই থাকিব লগা হয়, দাইল নাখাই থাকিব লগা হয়, গম পাইছেনে? ভাত এৰিয়েই দিলোঁ, আহিছোঁ দেই। আপোনালোকৰ সেৱা শুশ্ৰূষাৰ কাৰণে বহুত ধন্যবাদ। টেঙা নাখাওঁ, নাখাওঁ। চাহকাপ খাবলৈহে বৰ মন আছিলে। চাহকাপ বৰ ইচ্ছা আছিলে অ' চাহ। আপোনাক বহুত আশীৰ্বাদ দিম দেই, বহু। আপুনি চাহকাপ যদি খুৱাই, চকী এখন দিব নেকি অলপ? হয় ন, ইয়াত যদি পাই থাকোঁ ফটো তুলি থাকিম। ইয়াত মেডাম এফিত কিমান বহুত চাগে ভিৰ হৈছিলে নহয়? মই গম নাপাওঁ নহয়, মই গম পোৱাত নাহি গ'লোহেঁতেন, মই গমেই নাপাওঁ, মই গমেই নাপাওঁ। আপুনি ওপৰলৈ উঠাখিনি নামিবলৈ দিগদাৰ, হয় হয় হয়। মিডিয়াত আচলতে কি, তেওঁলোকৰ এটা সময় এটা সীমা থাকে যে দুই তিনি মিনিট দিব, মুখ্যমন্ত্ৰী ডাঙৰীয়া কাৰণে চাৰি মিনিটেই দিব। কিন্তু এইখনতো ক্ৰিকেট মেটছৰ নিচিনা ন, চাৰি মিনিট চালে কি বুজিব? গোটেই দিনটোৰ কাৰ্যক্ৰমণিকা গম পাব লাগিব। আপোনালৈ বহুত ধন্যবাদ দেই, চাহকাপৰ বাবে বহুত ধন্যবাদ। নাই নাই, মই খালি সুদা চাহকাপ খাম, সুদা চাহকাপ খাম। হ'ব, বহুত ধন্যবাদ দেই, অমৃতকণ দিছে আৰু। আপোনালোকে লওকচোন, ককাই দিওঁ লওক, চাহকাপো খুৱাইছে। এই নালাগে, অকল চাহকাপেই ভাল লাগিছে, মোকতো চাহকাপেই যথেষ্ট। আজি কিন্তু পণ ল'লো দেই, অতি সোনকালে খুব জীৱনৰ এটা মহৎ কাম এটা কৰিব লাগিব। ধন্যবাদ। হ'ব, আপোনালোকে লওকচোন চাহকাপ। মিঠাইও পালোঁ, দেখিছে নে? বৰ ধুনীয়া মিঠাইটো, সৰুতে যে লজেন্সবিলাক খাইছিলোঁ তেনেকুৱা লাগিছে, তাৰে ডাঙৰ মানে, সেইটো একদম মানে হেৰি ৰজা লজেন্স। আপুনি খাই চাওকচোন, আপোনাৰ ল'ৰালি কালৰ মনত পৰিব। আমাৰ জ্ঞাতি মানুহ যে নিজৰ জাতীয় চেণ্টিমেণ্টটো আছে কাৰণে বেছি ইমান কষ্ট কৰি ওপৰত উঠি ভাগৰি বহি গ'লগৈ, বহু সোৱাদ লাগিছে।
হোৱাত কি কাৰণে লাগিছে গম পায়? আপোনালোকক এটা কথা সুধিম বাইদেউগৰাকীক, বাইদেউগৰাকী আহকচোন। হোৱাত কেলে লাগিছে চাহকাপ? ককাইদেউ ক'লে হোৱাত খোলে যে মই বোলো বাইদেউকে সুধো হোৱাত কেলে লাগিছে, আপুনি কওকচোন। আপোনালোকে শুনক শুনক, হোৱাত কেলে লাগিছে? আপোনালোকে অন্তৰৰ সৈতে বনাইছিলে আৰু অন্তৰৰ সৈতে পৰিৱেশন কৰিছে, গম পাইছেনে? আমাক যে ছাৰ্ভ কৰিছে সেইকাৰণে সোৱাদখন পাইছে। আপুনি অন্তৰেৰে যিখিনি মৰমখিনি দিছে সেই মৰমখিনি আপুনি চাহৰ যোগেদি পাইছোঁ। আপুনি যদি অন্তৰত কিবা এখন থাকি ভাবিলেন যে কিনো একদম এটা সময়ত আৰু এই হোৱা সময়ত আলহী আহিছে, কেতিয়াও ভাল, ইমান ভাল লাগিছে নহয়। একাপ চাহ ৰাতিপুৱা গধূলি খাই থাকোঁ, কিন্তু ইয়াত আকৌ কি জানেনে, ইয়াত চাহকাপ মানে কি জানে, চন্দ্ৰত অক্সিজেন, গম পালেনে মই কি কথা কৈছোঁ? চন্দ্ৰত অক্সিজেন কেনেকুৱা লাগিব, চন্দ্ৰত অক্সিজেন আছেনে নাই কিন্তু লৈতো যাব লাগিব, ইয়াক হয় হয়। এতিয়া আমাৰ এই প্ৰকল্পটো কয় দিওঁ কিমান দিন লাগিব আৰু? মানে এতিয়া 23 হৈছে যে, 25 মানে হয় 25 ক্লিয়াৰ হয়, 26 মেডাম মেফি হ'ব নেকি বাৰু ইয়াতে? হয় যিহেতু ৰাজধানী হয় ৰাজধানী, আৰু এতিয়া এই দোকানীবোৰ দোকানীবোৰ পৰাপক্ষত এতিয়া আমাৰ ড্ৰেছত থাকিব লাগিব, যে যি জাতিয়ে নহওক আমাৰ তাই তাই জাতি পৰম্পৰাত যে এই দোকানবোৰ আমাৰ পৰম্পৰাত আমাৰ নিজৰ জাতীয় মানুহখিনিয়ে যে দোকানখন দিছে, এই প্ৰক্ৰিয়াটো মানে যদি ইয়াত হৈ যায়, আমি টিপামৰ পৰা আৰম্ভ কৰিছে যে আমাৰ জাতীয় আগপাৰে আমি চহকী, এই বস্তুটো আমি দেখুৱাই দিব লাগিব। হয় হয় হয়, মূল কথা হ'লে এইটো ঢেকীয়া ভাজি অকণমান, ঔটেঙা জোল অকণমান সৰুকে দি দিব লাগে, অলপ তৃপ্তি পালে তেওঁলোকে অমিত পাব। কোনো আমাৰ এই বিৰিয়ানী এতিয়া হেৰি ইডলি বনাব লাগে, নিজে ইডলি বনাই আনি পিনি থব লাগে, বুঢ়া বুঢ়ী মানুহ আহে তেওঁলোকে খাই ভাল পাব, এতিয়া মিঠৈ থৈ দিব লাগে, বুঝা কোনোবা ল'ৰাই বিস্কুট নাখায় কিবা নাখায়, এই মিঠৈকে দুটা কিনি দিলে মাকে ল'ৰাই সেইটোকে খাই পেট ভৰি দিয়ে, হয় হয়। আপোনালোকক প্ৰথম কথা বহুত ধন্যবাদ জনাইছোঁ। এতিয়া আপোনালোকক এটা কষ্ট এটা দিম, আপোনালোকৰ পৰিচয়টো, কাৰণ গোটেই পৃথিৱীয়ে চাব আপোনালোকৰ পৰিচয়টো, যদি ৰাইজে পায়, ৰাইজেতো আপোনালোকক ইমান মৰম আদৰ সাদৰ কৰিব ভিডিঅ'টো চাই, কাৰণ দেখিছে আমি কিমান দেৰি 4 ঘণ্টা খোজকাঢ়ি আপুনি চাহকাপ কিমান যে আপোনালোকে ভগৱন্তৰ আশীৰ্বাদ পাব। আপোনাৰ নামটো পৰিচয়টো দিয়ক। মোৰ হেৰি শ্ৰীমতী বন্তি বৰবৰা। নমস্কাৰ বৰবৰা পৰিয়াল, পুৰা নামটো ৰেণু চেতিয়া। হয় হয়, ধন্যবাদ দেই, বহুত ভাল লাগিলে, ইমানখিনি যদি হ'ল তামোল এখনো খাম, কিন্তু দেই তামোল এখন লৈছোঁ, বৰ ভাল লাগিব, হ'ব চোন ভাল লাগে। নিজৰ জেগা দেই।
এইজোপা কি গছ ককাইদেউ? ইউকেলিপটাছ ন হয় আপোনালোকে ঘৰত ইউটিউব চাইনে বাৰু? আপোনালোকে মেক মেজিক মনত থাকিবনে? মেজিক মেজিকটোতো মনত থাকিব, মেজিক মেজিকৰ আগত মেক অসমীয়াত যে কওঁ পেক পেক কৰি নিধৰিবি। মই গাঁৱৰ ল'ৰাজনক ক'লোঁ মেক মেজিক সৰু ল'ৰা, সিহঁতে আকৌ মনত ৰাখিছে দেই পেক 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 বুলি মনত ৰাখে। আমি যে কওঁ পেক পেক কৰি নিধৰিবি, পেকৰ সলনি মেক। তাৰমানে ইংৰাজীত তাৰ অৰ্থটো কি জানেনে? অচিনা ব্যক্তিৰ সৃষ্টিৰ যাদু। আজি আপুনি চাহকাপ সৃষ্টি কৰিলে কাৰণেহে আমি খালোঁ, হয়নে নহয়? আপোনাক চিনি পোৱা নাছিলোঁ, এতিয়াবাৰ চিনাকি হ'লোঁ দেই। আপোনালোকে ধুনীয়াকৈ কওক ককাইদেউৰ এই আদেশখন মানিব লাগিব দেই, খুব ভাল লাগিব দেই। সদায় আহিম, অতি সোনকালে লগ পাম দেই। ধন্যবাদ। আমি এতিয়া ৰাওনা হওঁ। আমি ৰাওনা সোমাংগে ন?